নমস্কাৰ মই কৈ আছো আৰোগ্য ফিজিওথেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ নগাঁও অসমৰ পৰা আজি এটা নিউৰো কণ্ডিশ্যন ভিডিঅ' শ্বেয়াৰ কৰিব বিচাৰিছোঁ এই ভিডিঅ'টো শ্বেয়াৰ কৰাৰ পিছৰ উদ্দেশ্যটো হ'ল এৱেৰনেছ বহুসকল শিশু শিশুতী সৰুৰ পৰা এনেকৈ শাৰীৰিক অক্ষমতা লৈয়ে ডাঙৰ হৈ যায় ছ' আজি এই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ এই ল'ৰাজনৰ হাতখন আপোনালোকে দেখিব পাৰে যে জোৰটো কমি আছে তললে চিধা কৰা কান্ধটো দাং খাই গৈছে তললে কৰা বাস ওপৰলৈ উঠাই এনেকে অঁ অঁ আগলৈ দিয়া সৰুৰ পৰাই শাৰীৰিক অক্ষমতা মানে হাত এখন বা ভৰি এখন ভালকৈ নচলিলে তাৰ বহু কাৰণ হ'ব পাৰে ডেলিভাৰী হোৱাৰ আগতে প্ৰেগনেঞ্চিৰ সময়ত মাকৰ বেমাৰ হ'লে হ'ব পাৰে বা ডেলিভাৰীৰ সময়ত মাথাত বেবীজনে দুখ পালে হ'ব পাৰে বা ফৰচেপছ বা ভেকুৱাম ডেলিভাৰী হ'লেও হ'ব পাৰে জন্ম হোৱাৰ লগে লগে যদি জ্বৰ হয় বা জণ্ডিছ হয় তেনেকুৱা ধৰণৰ কণ্ডিশ্যনতো এনেকুৱা শাৰীৰিক অসুবিধা হ'ব পাৰে ফিজিঅ'থেৰাপীৰ জৰিয়তে এনেকুৱা ধৰণৰ শাৰীৰিক অক্ষমতাৰ পৰা নিৰাময় হ'ব পাৰে শিশু শিশুতীসকল লাগিলে যিমানে বয়স নহওক ফিজিঅ'থেৰাপীত কিছুমান ধৰণৰ ব্যায়াম কৰোৱা হয় কিছুমান ধৰণৰ মেনুৱেল আৰু ইলেক্ট্ৰ' মেচিনেৰী দিয়া হয় যাতে পেচেণ্টজন যিমান পাৰে শাৰীৰিক ক্ষমতালৈ আগবাঢ়ি যাওক আৰু সোনকালে নিৰাময় হৈ যাওক দেখা পোৱা যায় যে ফিজিঅ'থেৰাপী কৰালে এনেকুৱা ধৰণৰ কেছত বহুতখিনি ইম্প্ৰুভমেণ্ট হৈ যায় ডেইলি এক্টিভিটি যোনখিনি আগতে বহুত দিগদাৰ হয় মুঠি মাৰিব দিগদাৰ হয় বা কিবা ধৰিবলৈ দিগদাৰ হয় ফিজিঅ'থেৰাপী কৰাৰ পিছত ক্ষমতাবোৰ বাঢ়ি যায় ফিজিঅ'থেৰাপী এক্সাৰচাইজৰ ভিতৰত বিভিন্ন ধৰণৰ থেৰাপিষ্টে ধৰিও এক্সাৰচাইজ দিয়ে কিছুমান ধৰণৰ ৱেইট এক্সাৰচাইজ দিয়া হয় যাতে ষ্ট্ৰেংথ ইম্প্ৰুভ হওক ইলেক্ট্ৰ'থেৰাপিও ইউজ কৰা হয় মানে কাৰেণ্টৰ দ্বাৰা ট্ৰিটমেণ্ট দিয়া হয় যাতে যোনখিনি মাছল গ্ৰুপ বেছি কমজুৰি হৈ থাকে জন্মৰ পৰা সেইখিনিতো ইম্প্ৰুভমেণ্ট আহক জোৰ আহক এই ভিডিঅ'টো শ্বেয়াৰ কৰাৰ উদ্দেশ্যটোৱে হৈছে যদিহে আপোনালোকৰ কোনোবা ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ মাজত এনেকুৱা ধৰণৰ শাৰীৰিক কমৰ পৰা বেছিলৈ হ'ব পাৰে শাৰীৰিক অক্ষমতা আপোনালোকে যদি কোনোবা চিনি পোৱাৰ মাজত জানে তেতিয়াহ'লে এই ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু যাতে শিশু শিশুতীসকল নিজৰ ক্ষমতামতে আৰু আগবাঢ়ি যাব পাৰক কিন্তু বয়সৰ লগত বস্তুবোৰ আৰু বেছিকৈ কমজুৰি হৈ হৈ গৈ থাকে ছ' যিমান সোনকালে মানে যিমান কম বয়সত ট্ৰিটমেণ্টটো আৰম্ভ কৰে সিমানেই ট্ৰিটমেণ্টটো ভাল ৰেচপণ্ড দিয়ে ছ' এইজন ল'ৰাও এতিয়া আহিছে তেওঁ হ'ল 11 ইয়াৰ্ছ অ'ল্ড 11 বছৰীয়া তেওঁ এতিয়া কণ্টিনিউ কৰিয়ে আছে ট্ৰিটমেণ্ট আৰু আগতকৈ বহুতখিনি তেওঁ মুভমেণ্ট ইম্প্ৰুভ হৈছে হাতৰ ইয়াত আপোনালোকে দেখা পাইছে থেৰাপিষ্টে কেনেকৈ এক্সাৰচাইজেছ কৰাই আছে আৰু যোনখিনি মুভমেণ্ট কম হৈ আছে যোনখিনি মুভমেণ্টৰ উইকনেছ আছে স্পেচিয়েলি সেই মুভমেণ্টটো ষ্ট্ৰেছ দি পেলাই এক্সাৰচাইজেছ কৰোৱা হয় যাতে মুভমেণ্ট ইম্প্ৰুভ হওক এই ল'ৰাজনৰ ৰিকভাৰী ভিডিঅ' আগলৈ মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত যদি আপোনালোকে প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে এই ভিডিঅ'টোৰ থ্ৰুদি তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত টেক কেয়াৰ বাই বাই থেংক ইউ ফৰ ৱাচিং দ্য হোল ভিডিঅ'